হেল্ল' গাইজ, কেনে আছা? আশা কৰিছোঁ সকলো ভালে আছা। চ' আজি ভিডিঅ'টো আপোনালোকে চাব জানে, জীৱাৰ পানী ৰখাব নোৱাৰিবি। এনেকৈ এটা ধুনীয়া ভিডিঅ' লৈ আনিছোঁ, চ' বিশ্বাস কৰা নাই ন? মই দেখাই আছোঁ এনেকৈ মজা দেখাই আছোঁ, বেক কেমেৰা কৰিছোঁ। এইটোৱে গাইজ আজি খাবলগীয়াটো আমলখি। আমলখিটো চা কিমান ডাঙৰ, লগত আম তিনিটা লৈছোঁ খাম বুলি। একদম কিবা বৰহিয়ে কিবা দি আছে, মানে ৰদ দি আছে, ভাল লাগিব। আৰু ধনিয়া দুটামান ঘৰৰ পৰা লৈ আনিলোঁ, আৰু আদা অলপ দুটামান লৈ আনিছোঁ, আৰু জলকীয়া চাৰিটামান লৈ আনিছোঁ, নিমখ লগৰ ইয়ামে পানী চানি সব আনিছোঁ। আৰু মানে ইয়াত পাতত খাম, মানে পাতত খোৱা ইণ্টাৰেষ্টটো বেলেগ, তথাপিতো ঘৰৰ পৰা যিহেতু লৈ আনিছিলোঁ এইকেইটা। চা গামটো ইমান ডাঙৰ ডাঙৰ, এইটোৱে। আৰু বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। গাইজ, আম বুলি ক'লে আমাৰ চবৰ কাৰণে ফেভৰিট, কিয় আম আমলখি বুলি ক'লে আমি বহুতে খাওঁ, হয়নে নহয়? আমি সৰুতে থাকোঁতে স্কুলতো লৈ যাওঁ, আমটো লৈ নাযাওঁ বেছি ডাঙৰ, আমলখি লৈ যাওঁ পকেটত ভৰাই কিনে। আৰু হয়নে নহয় কমেণ্ট কৰিব, সঁচানে মিছা? আৰু কোন দিছোঁ মই জলকীয়াটো এতিয়া থাপ ধাপকে? আৰু গমেই পায় আদা লচুন কেঁচা জলকীয়া কুন্দন কিমান ভাল খাবলৈ, ৱাই কাৰণ এইটো বজাৰৰ পৰা কিবা কৰা যে মাৰ্কাৰীয়ে তাৰ মেচিনত কুন্দা জলকীয়া ইমান কিবা নহয় লালৰ কাৰণে, এইটো আজি অলপ দি দিছোঁ। আৰু লগৰ এইটো মই নিজে কুন্দিছোঁ, আদা লচুন ধনিয়া আৰু কেঁচা জলকীয়া, ৱাই গাইছোঁ, মজা দেই মজা। আমাৰ ইস্মাইলটো আহি একদম মোৰ একদম খাব মন গৈছে, ৱাই মজা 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 গাইছ মজা। সঁচাকে দেখিলে জীৱাৰ পানী পৰেও, মোৰো পৰে দেই বেলেগে কোৱা দেখিলে। আপোনালোকৰ মই খাই আছোঁ, জীৱা পানী পৰিব নাই আপোনালোকৰ কথা, পৰিলে দিম দেই। মোৰ অকলে খাই আছোঁ, এনেও লগ বন্ধু নাই, বেয়া লাগিছে, লগ বন্ধুৰ লগত খাব ভাল লাগে। একচুৱেলি মই আজি যে বাহিৰত খাই আছোঁ এইকাৰণে, মানে ঘৰত ভাল নালাগে, আম টেঙা চেঙা বস্তু মানে ঘৰৰ ভিতৰত ভাল নালাগে, মানে বাহিৰত খাই আছোঁ। চাওক ৰাম জ্বলিছে, ৰাম জ্বলিছে গাইজ। ভাবিছিলোঁ চব কাম বোলে খাবই নোৱাৰিলোঁ, মজাই জ্বৰ হৈ আছিলে, জ্বৰৰ পৰা মানে গৰম উঠি গৈছে, একদম শৰীৰৰ পৰা গৰম উঠি আহিছে, জ্বৰ ভাল হৈ যাব যেন পাইছোঁ। আম খাই বহুত ভাল লাগিছিলে, কিন্তু অকলে খোৱাৰ কাৰণে অলপ বেয়া লাগিছে আৰু। এই গাই পানী খালোগে, আম জ্বলিছে লাগিলে, খাবই পৰা নাই। ও মাই গড, ইমান জ্বলিছে, ৰাম জ্বলিছে গাইছো। তথাপিতো আমলখিটো আৰু এটা খাই ল'ম। পানী খাব গৈ কিনে চেল্ফি ষ্টিকটো আনিলোঁ, ভাল নহয় বেমাৰী চেল্ফি ষ্টিক লৈ আনিলোগে, ভাল নহয় ইমান। আৰু গাইছি আজি ভিডিঅ'টো ইমানতে আমৰিব বিচাৰিছোঁ, যিহেতু আপোনালোকে মোক কমেণ্ট কৰি থকা মজা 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 মৰম দিয়ে, এই মৰমবোৰ পাহৰিব নোৱাৰাৰ কাৰণে যি কাও থাকে দেখাও বেয়া নাপাব যি টি ভিডিঅ' বনোৱাৰ কাৰণে। চ' আশা কৰিছোঁ তোমালোকে ভাল কমেণ্ট কৰিবা, ভালকৈ আৰু মৰম দিবা, আৰু আপোনালোকৰ কমেণ্টৰ কাৰণে মই অপেক্ষা কৰি থাকিম নিশ্চয়। আৰু মোৰ ভিডিঅ' কোনোবাই নতুন মোৰ দৰে ইউজাৰ চাই আছে, নিশ্চয় ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু ছাবস্ক্ৰাইব কৰি মোক কমেণ্ট এটা কৰি দিব, বেগটো দিব দেই বুলি লগে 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 বেগ দি দিম গাইজ। নহ'লে আজিলৈ আহোঁ, ভালে থাকক, সুকলে থাকক, বাই বাই, নেক্সট ভিডিঅ'।